সকলোকে নমস্কাৰ জনাই আজিও এটা সুন্দৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ মই ডেইলী ব্লগ শ্বেয়াৰ কৰিয়ে থাকোঁ আৰু আপোনালোকেও বহুত সঁহাৰি জনাইছে সেয়েহে একদম অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ লগতে আমাৰ পাছফালাখন অকণমান দেখুৱাই দিছোঁ আগফালেতো দেখিয়ে থাকে হোটেলখন ন অকণমান পাছফালে দেখুৱাই দিছোঁ সেইটো মোৰ স্পেচিয়েল পাকঘৰটো চাওক কিমান ওখ সেয়া এইফালে মাটি চাটি পৰি আছে মানে পেলাই আছোঁ জেগাটো বহুত দ সেয়েহে মাতি পেলাই থাকিবলগীয়া হৈছে এইফালে ক'ৰবাত কৰি আহিল নহয় এইখন এইখনে মোক বৰ ডিষ্টাৰ্ব দিয়ে মানে ষ্টেচনটোৰ ওচৰতে বৰ বহুত ডিষ্টাৰ্ব দিয়ে এইবিলাক ঢেৰ কিবা কিবি বনাই থকাহে হৈছে আৰু দেই হোৱা নাই হ'লে ভালকৈ ঘৰ দুৱাৰবিলাক দেখাম এতিয়া অৱস্থা একেবাৰে বেয়া সেয়েহে মানে বেয়া বুলিনো কি আৰু ভালেই ভাল বেয়া মাজতে নাই দেখুওৱা হেৰিটো আমাৰ পুৰণা ঘৰটো তেতিয়াহ'লে বৰ বেছি পক পক কৰি নাথাকোঁ এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই গৈ থাকক এতিয়া ৰাতিপুৱা আপোনাৰ চাৰে আঠটা বাৰিছে মানে আঠটা তেইছ হৈছে এতিয়াৰ পৰাই আৰম্ভ কৰিছোঁ কি বনাওঁ কি নবনাওঁ সকলোখিনি দেখুৱাম আগফালে নেদেখোঁ আৰু একফালে আপোনাৰ হোটেলখনো কি দেখুৱাই থাকিম সদায় একো স্পেচিয়েল হোটেলো নহয় বহুত বেছি ধনীও নহয় আৰু দুখীয়াও নহয় মানে দুখন হাত আছেই আমাৰ হাত দুখন থাকিলে ভৰিকেইটা থাকিলে দুখীয়া বুলি কৈ লাভ নাই হয় ন কৰি মেলি খাব পাৰোঁ যেতিয়া বছ কৰি মেলি খাই আছোঁ সকলোখিনি দেখুৱাম আপোনালোকে চাই থাকক আৰু লগতে একদম আৰু লাইক কমেণ্ট কৰিব আৰু কেনেকুৱা পাইছে কি পাইছে আহক তেনেহ'লে আৰম্ভ কৰোঁ এইফালে এয়া বইল ডিম বনাবলৈ ৰেডি কৰি থৈছোঁ আনফালে এতিয়া মই মাছ কেইটামান বাচিবলৈ লৈছোঁ এয়া কি কি মাছ আছে অকণমান আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ ৰ'ব মই এতিয়া পলিথিনৰ পৰা উলিয়াই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ বনাম সেয়াও আপোনালোকক দেখুৱাম মানে সৰু সৰু মাছ বেপাৰী এজনে আনিছিলে লগতে গৰৈ কাৱৈ মাগুৰ এনেকৈ চব মিলি আছে আৰু তাজা তাজা মাছ আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাই থাকক এনেকুৱা লোকেল মাছ য'তে ত'তে পাবলৈ বৰ দিগদাৰ নহয়নে কিন্তু আমাৰ ইয়াত মানে বেপাৰীবিলাকে আহেই আৰু ওচৰতে আপোনাৰ দয়াক নদী আছে তেজখোৱা বিল বুলি এখন আছে তাৰপৰা এইবিলাক আৰু ধৰক বেছিভাগে নদী বিল এনেকুৱাতে পায়েই আৰু এনেকুৱা মাছেই খাব লাগে সদ্যহতে মানে চালানী মাছ খোৱাতকৈ আমাৰ লোকেল মাছ থাকেই অনবৰতে এয়া যিকেইটা জীয়াই আছে সুন্দৰকৈ জীয়াই থ'ম যিকেইটা এতিয়া মৰি গ'ল বাচি হালধি নিমখ সানি এতিয়া মই ফ্ৰাই কৰি আছোঁ তাৰপিছত তেনেধৰণে বনাম অলপ অলপ কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াম আৰু বহুত কিবা কিবি মানে ৰেচিপি বনাবলৈ লৈছোঁ সকলোখিনি অলপ অলপকৈ দেখুৱাম আপোনালোকে নজনাসকলে কিবা নহয় কিবা এটা জানিব পাৰিব আৰু যিসকলে জানে জানে আৰু আহক আপোনালোকে চাই গৈ থাকক তেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাই মই গৈ থাকিম দেই I বৰ বন্ধু বান্ধৱীসকল এটা কথা আপোনালোকে মন কৰি আনিলোঁ প্ৰথমতে মই মাছখিনি সুন্দৰকৈ ভাজি ল'লোঁ তাৰপাছত এনেধৰণে জলকীয়া পিঁয়াজ আদা নহৰু সকলোখিনি তেলত ভাজি লৈ মাছখিনিৰ লগত মিশ্ৰণ কৰি দিলোঁ কিয় জানেনে আজি মানে এনেকৈ খাবলৈ মন গৈছে সদায় আমি টেঙা মাছৰ জোল খাই থাকোঁ আজি ভাবিলোঁ মাছকেইটা অকণমান মৰি গ'ল সেয়েহে এনেধৰণে একদম জলকীয়া পিঁয়াজ দি সুন্দৰকৈ ভাজি পেলালোঁ এনেকৈও কেতিয়াবা খাই চাব লাগে নহয়নে মানে একেটাকৈ কিনো খাই থাকিব আপোনাৰ টেঙা মাছৰ জোল সেয়েহে এনেধৰণে বনালোঁ মাছখিনি খাই বহুত ভাল লাগিব এনেধৰণে মই আগতে খাইছোঁ এতিয়া মই বেলেগ এটা বস্তু বনাবলৈ লৈছোঁ আপোনালোকে চাই থাকক আজি ব্লগটো চাই বহুতেই ভাল পাব নজনাসকলে কিবা নহয় কিবা এটা শিকিব পাৰিব এতিয়া আদা নহৰু জলকীয়া পিঁয়াজ একেলগে অকণমান সৰিয়হৰ তেল দি মই ভাজি আছোঁ এতিয়া কি যোগ কৰিম আপোনালোকে চাই থাকক এয়া চক হালধি নিমখ অকণমান জিৰা জিৰা মাংস দুটা জিৰা পানীত তিয়াই ৰাখি থওঁ তাৰপৰা আপোনাৰ পটাত সুন্দৰকৈ পিচি লওঁ এতিয়া মই বনাবলৈ লৈছোঁ মাংস আগতীয়াকৈ আপোনালোকক কৈ দিয়া নাই আপোনালোকে ভাবিব আগেটা মাংসই কিয় বাৰে বাৰে শ্বেয়াৰ কৰি থাকে কিন্তু আমাৰ হোটেলত এই মাংসটো মেইন মানে এই মাংসটো নহ'লে হোটেল নচলি গৈ যে তেনে পালেখীয়া সেয়েহে অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়ালোঁ এতিয়া একদম জোখমতে জোল দিলোঁ বৰাবৰ উতলিছে এইফালে মন কৰক এতিয়া বাজিছে এঘাৰটা মই মানুহজনক সুন্দৰকৈ এনেকৈ দি লৈছোঁ মাছ ভজা ফ্ৰাই মাছ এপিছো দিছোঁ ডাঙৰ কাৱৈ মাছ এজনী অকণমান ভালকৈ দেখাই দিওঁ এই আচক এইফালে আকৌ এয়া মেথি শাক মানে মই যে ভিডিঅ'বিলাক দি থাকোঁ আপোনালোকে নিশ্চয় চাই থাকে আৰু আচলতে এগৰাকী গৃহিণীৰ কাৰণে মানুহজনেই মেইন সেয়েহে প্ৰথমতে মানুহজনক সুন্দৰকৈ এই আচক গৰম গৰম ভাত একদম ধোৱাই আছে সুন্দৰকৈ খাবলৈ দি লওঁ তেখেতে মানে বহুত কামত বিজি থাকে সেয়েহে মই তেওঁক আগতীয়াকৈ খুৱাই লওঁ তাৰপিছত মোৰ কাঁহীখন আপোনালোকক দেখুৱাই আছোঁ বন্ধু বান্ধৱীসকল ডাৱৰীয়া বতৰ কাষ্টমাৰ অলপ কম হোটেলত সেয়েহে বেংকৰ কামত এনেধৰণে বিজি আছে অকণমান কেমেৰাত বন্দী কৰি আগবঢ়ালোঁ এইফালে মন কৰক কালি মানে মাছ বইল কৰিছিলোঁ যে এপিচ থাকিলে সেয়া ল'লোঁ আৰু এতিয়া যে মাছ ভাজিছিলোঁ তাৰ ল'লোঁ মেথি শাক ল'লোঁ মেথি শাক চুগাৰৰ বাবে বহুতেই ভাল কালি মই ভিতৰটোত লিখি দিছিলোঁ টাইটেলত ভিতৰৰখিনি কথাখিনি কোৱা নহ'ল আৰু সেয়েহে আপোনালোকক কৈছোঁ মোৰ অৱশ্যে ছুগাৰ নাই তথাপিতো মই মানুহজনৰ লগতে মেথি শাক ভাজিলোঁ যিহেতু ময়ো খাবলৈ বহিলোঁ সকলোকে মোৰ চেনেলৰ দৰ্শকৰ পৰা মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ বাই বাই মায়ে কাৰণে এনেকে ৰাখিছিলে মানে লগ ইমানেই কষ্ট কৰি পেলাই যোৱা নাই কামত লাগি আছে হাই কোৱা কওক অ